মিলনজ্যোতি সংঘৰ উদ্যোগত আৰু সদৌ অসম পুথি প্ৰকাশক আৰু বিক্ৰেতা সংস্থাৰ সহযোগত চকীডিঙি খেলপথাৰত অনুষ্ঠিত হৈ থকা ত্ৰয়োদশ ডিব্ৰুগড় গ্ৰন্থমেলাৰ দ্বিতীয় দিনা 11খনকৈ গ্ৰন্থ উন্মোচন কৰা হয়। অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি তথা অসমীয়া জাতীয় জীৱনৰ অতন্ত প্ৰহৰী স্বৰূপ ডক্টৰ নগেন শইকীয়াই হৰিকৃষ্ণ চাংমাইৰ ৰসময়ী মাগহু ভকতী আৰু গণেশৰ শইকীয়াৰ সংহতিৰ অনন্য প্ৰতীক শ্ৰী শ্ৰী অনিৰুদ্ধ দেৱ জীৱন আৰু কৃতি শীৰ্ষক দুখন গ্ৰন্থৰ লগতে আন কেইবাখনো গ্ৰন্থ উন্মোচন কৰা হয়। অধ্যাপক ডক্টৰ নগেন শইকীয়াই প্ৰিয় গ্ৰন্থৰ সোৱাদ লোৱাৰ লগতে একো নোকোৱাকৈ বহু কথাই গ্ৰন্থই কৈ যায় বুলি গ্ৰন্থমেলাৰ স্মৃতি ৰোমন্থন কৰে। সন্ধিয়ালৈ মিলনজ্যোতি সংঘৰ উদ্যোগত অনুষ্ঠিত হয় ডিবৰু ঐতিহ্য শীৰ্ষক আলোচনা। এই সভাত উপস্থিত থাকে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী, মন্ত্ৰী বিমল বৰা, পৰ্যটন উন্নয়ন বিভাগৰ মন্ত্ৰী ঋতুপৰ্ণ বৰুৱাসহ কেইবাজনো বিশিষ্ট ব্যক্তি। অন্যহাতে ডিব্ৰুগড়ৰ বিভিন্ন ক্ষেত্ৰলৈ বৰঙণি আগবঢ়োৱা 9গৰাকী বিশিষ্ট ব্যক্তিলৈ মিলনজ্যোতি সন্মান 2023 প্ৰদান কৰা হয়। জ্যেষ্ঠ অধিবক্তা অসীম কুমাৰ দত্ত, কানৈ মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যাপক ধীৰেন্দ্ৰ নাথ বৰুৱা, ডিব্ৰুগড় পৌৰসভাৰ প্ৰাক্তন পৌৰপতি কামিনী ৰঞ্জন বৰুৱা, সাহিত্যিক দেৱী প্ৰসাদ বাগ্ৰদিয়া, চিকিৎসক ভৱানী প্ৰসাদ চলিহা, শিল্পী মমতা বৰঠাকুৰ, ডিব্ৰুগড় চৰকাৰী বালক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ মহিউদ্দিন আহমদ জিলানী, কণ্ঠশিল্পী শান্তনা বৰুৱা, বাতৰি কাকত আৰু গ্ৰন্থ পৰিৱেশক শ্ৰীকান্ত ভৰালীক মিলনজ্যোতি সন্মান প্ৰদান কৰা হয়। শিক্ষাবিদ, সমাজ সংগঠক ভীমকান্ত কোঁৱৰদেৱ ডিব্ৰুগড় সমাজ জীৱনৰ এগৰাকী অনন্য ব্যক্তিত্ব আছিলে। তেখেতে কেৱল বিদায়তনিক ক্ষেত্ৰখনেই নহয়, বৰঞ্চ ক্ৰীড়াৰ পৰা আৰম্ভ কৰি সমাজখনৰো অতি নিকট এক ব্যক্তিসত্তা। জীৱনকালৰ জীৱনৰ অভিজ্ঞতাৰে বহু তথ্য সমৃদ্ধ লিখনি তেখেতে লিপিবদ্ধ কৰিছিল। বিভিন্ন আলোচনীৰ পৰা আৰম্ভ কৰি বাতৰি কাকতত সময়ে সময়ে সেইসমূহ প্ৰকাশ হৈছিল। তেখেতৰ পৰিয়ালবৰ্গ আৰু কেইবাজনো তেখেতৰ গুণমুগ্ধই লগ লাগি তেখেতৰ সেই সৃষ্টিৰাজি একত্ৰিত কৰি এক ৰচনাৱলী ৰূপত প্ৰকাশ কৰি উলিয়াইছে। আজি ডিব্ৰুগড় 13 সংখ্যক যি গ্ৰন্থমেলা, এই গ্ৰন্থমেলাৰ বাকৰিত উন্মোচিত কৰা হ'ল। মিলনজ্যোতি সংঘ ডিব্ৰুগড় সমাজ জীৱনৰ এটা অগ্ৰণী সংস্থা। এই সংস্থাটোৱে ডিব্ৰুগড় এই জিলাখনৰ লগতে চহৰখনত পঢ়ুৱৈৰ সৃষ্টিৰ লগতে কিতাপৰ লগত এটা সু সম্পৰ্ক স্থাপন কৰাৰ নিমিত্তে দীৰ্ঘদিন ধৰি এই গ্ৰন্থৰ জগতখনৰ লগত মানুহক ওচৰ চপাই নিয়াৰ এক প্ৰয়াস অব্যাহত ৰাখিছে। আৰু আজি খুব সুন্দৰ পৰিৱেশৰ মাজত গ্ৰন্থ প্ৰকাশক, বিক্ৰেতা, পঢ়ুৱৈ, সমালোচক, সাংবাদিক, ৰাজনীতিক সকলোৰে উপস্থিতিত ভীমকান্ত কোঁৱৰদেৱৰ এই গ্ৰন্থৰালি ৰচনাৱলীখন উন্মোচন হ'ল। আৰু ইয়ে অসমৰ সাহিত্য জগতখনলৈ, সাহিত্যৰ ভঁৰাললৈ এক শক্তিশালী অৱদান হিচাপে চিহ্নিত হৈ ৰ'ব। হয়, এখন বিশ্বমানৰ চিৰিয়াখানা নিৰ্মাণ কৰাৰ ক্ষেত্ৰত অসম চৰকাৰে দুখন, এখন শিলচৰত আৰু এখন ডিব্ৰুগড়ত সিদ্ধান্ত গ্ৰহণ কৰিছিলে। আৰু এই চিৰিয়াখানাৰ যিসমূহ অধ্যয়ন, প্ৰাকৃতিক অধ্যয়নৰ পৰা আৰম্ভ কৰি নিৰ্মাণ ক্ষেত্ৰখনৰ লগতো যথেষ্ট টেকন'লজিকেল কথা জড়িত হৈ থাকে। এইখিনি আমাৰ বন বিভাগৰ তৰফৰ পৰা কৰি থকা হৈছে আৰু প্ৰায় শেষ পৰ্যায়ত উপনীত হৈছে। ইতিমধ্যেই কিছু নিবিদা প্ৰকাশ হৈছে। নিশ্চয় সেইখিনি কাম হৈ গ'লে চিৰিয়াখানাখনো আমি আৰম্ভ কৰিব পাৰিম। অসম আদিত্য, ডিব্ৰুগড়।